বিদ্যুৎ চেপ্টাৰৰ আগতে 20টা কুৱেশ্যন আলোচনা কৰিছিলোঁ। এইটো ভিডিঅ'ত 21 নং কুৱেশ্যনৰ পৰা আলোচনা কৰিম। এতিয়া তোমালোক প্ৰথমতে 21 নং কুৱেশ্যনটো চাবা। এছআই পদ্ধতিত বিদ্যুৎ প্ৰবাহ ৰোধ আৰু আদানৰ একক হ'ল। কুৱেশ্যনটো কি কৈছে? এছআই পদ্ধতিত বিদ্যুৎ প্ৰবাহ ৰোধ আৰু আদানৰ একক কি সেইটো আমাক লিখিব কৈছে। এতিয়া মনত কৰিবা বিদ্যুৎ প্ৰবাহৰ এছআই একক হ'ল এম্পিয়াৰ, ৰোধৰ এছআই একক হ'ল ওম আৰু আদানৰ এছআই একক হ'ল কুলম। সো অপশ্যনত কি কি আছে? এম্পিয়াৰ, ওম আৰু কুলম। এটি অপশ্যন কাৰেক্ট, কিয়নো বিদ্যুৎ প্ৰবাহৰ এছআই একক এম্পিয়াৰ, ৰোধৰ এছআই একক ওম আৰু আদানৰ এছআই একক কুলম। এটি শুদ্ধ দেই। তাৰপিছত তথাপি বি চি ডি এইকেইটা চাওঁ। বিদ্যুৎ প্ৰবাহৰ এছআই একক কি? এম্পিয়াৰ, ইয়াত এম্পিয়াৰ আছে, ঠিকে আছে। ৰোধৰ এছআই একক কি? ওম, কিন্তু ইয়াত কি আছে? কুলম, এইটো ভুল দেই। আদানৰ এছআই একক কি? কুলম, কিন্তু ইয়াত কি আছে? ওম, এইটো ভুল। বি অপশ্যনটো অশুদ্ধ। চি অপশ্যন চাওঁ। বিদ্যুৎ প্ৰবাহৰ এছআই একক কি? এম্পিয়াৰ, কিন্তু ইয়াত কি আছে? কুলম। ৰোধৰ এছআই একক কি? ওম, ইয়াত ওম, ঠিকে আছে, কিন্তু ইয়াত যে ভুল হ'ল আগতে বিদ্যুৎ প্ৰবাহৰ এছআই একক কি? এম্পিয়াৰ, ইয়াত কুলম আছে। চি অপশ্যনটো অশুদ্ধ। ডি অপশ্যনটো চাওঁ। বিদ্যুৎ প্ৰবাহৰ এছআই একক এম্পিয়াৰ, কিন্তু ইয়াত কি আছে? কুলম আছে। ডি অপশ্যনটো অশুদ্ধ। এই অপশ্যনটো শুদ্ধ দেই। উত্তৰ এম্পিয়াৰ, ওম আৰু কুলম, মানে বিদ্যুৎ প্ৰবাহৰ এছআই একক এম্পিয়াৰ, ৰোধৰ এছআই একক ওম আৰু আদানৰ এছআই একক কুলম। হৈ গ'ল। এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। কুলম্বৰ সূত্ৰৰ সমানুপাতিক ধ্ৰুৱক তলৰ কোনটোৰ ওপৰত নিৰ্ভৰ কৰে? কুৱেশ্যনটো কি কৈছে? কুলম্বৰ সূত্ৰৰ সমানুপাতিক ধ্ৰুৱক কোনটোৰ ওপৰত নিৰ্ভৰ কৰে সেইটো আমাক লিখিব কৈছে। এতিয়া মনত কৰিবা কুলম্বৰ সূত্ৰৰ সমানুপাতিক ধ্ৰুৱক এককৰ ওপৰত নিৰ্ভৰ কৰে। উত্তৰ একক। হৈ গ'ল। এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। এটা বস্তুৰ মুঠ আদান -1 কুলম হ'লে বস্তুটোত থকা অতিৰিক্ত ইলেক্ট্ৰনৰ সংখ্যা। কুৱেশ্যনে কি কৈছে? এটা বস্তুৰ মুঠ আদান -1 কুলম হ'লে বস্তুটোত থকা অতিৰিক্ত ইলেক্ট্ৰনৰ সংখ্যা কিমান সেইটো আমাক লিখিব কৈছে। এতিয়া মনত কৰিবা এটা বস্তুৰ মুঠ আদান -1 কুলম হ'লে বস্তুটোত থকা অতিৰিক্ত ইলেক্ট্ৰনৰ সংখ্যা হ'ব 6.24 × 10⁻18 টা ইলেক্ট্ৰনৰ সংখ্যা হ'ব। উত্তৰ 6.24 × 10⁻18 হৈ গ'ল। এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। এখন বৈদ্যুতিক ক্ষেত্ৰত মুক্ত ধনাত্মক আদান এটাৰ গতিৰ দিশ উচ্চ বিভৱৰ পৰা নিম্ন বিভৱৰ পৰা উচ্চ বিভৱলৈ আদানটোৱে গতি নকৰে, যিকোনো দিশত মুক্তভাৱে গতি কৰে। কুৱেশ্যনটো কি কৈছে? এখন বৈদ্যুতিক ক্ষেত্ৰত মুক্ত ধনাত্মকৰ কথা কৈছে দেই, ঋণাত্মকৰ কথা কোৱা নাই। মুক্ত ধনাত্মক আদান এটাৰ গতিৰ দিশ কি হ'ব সেইটো আমাক লিখিব কৈছে। এতিয়া মনত কৰিবা এখন বৈদ্যুতিক ক্ষেত্ৰত মুক্ত ধনাত্মক আদান এটাৰ গতিৰ দিশ হ'ব উচ্চ বিভৱৰ পৰা নিম্ন বিভৱলৈ। উত্তৰ উচ্চ বিভৱৰ পৰা নিম্ন বিভৱলৈ। হৈ গ'ল। এতিয়া নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। এটা বৰ্তনীত ভল্টমিটাৰ সংযোগ কৰা হয় শ্ৰেণীবদ্ধভাৱে সমান্তৰালভাৱে যিকোনো এটা সজ্জাত, ওপৰৰ এটাও নহয়। কুৱেশ্যনটো কি কৈছে? এটা বৰ্তনীত ভল্টমিটাৰ কেনেকৈ সংযোগ কৰা হয় সেইটো আমাক লিখিব দিছে। এতিয়া মনত কৰিবা এটা বৰ্তনীত ভল্টমিটাৰ সমান্তৰালভাৱে সংযোগ কৰা হয়। উত্তৰ সমান্তৰালভাৱে। হৈ গ'ল। এতিয়া 26 নং কুৱেশ্যনটো চাবা। 6 ওম ৰোধৰ 3টা ৰোধক সমান্তৰাল সজ্জাত সংযোগ কৰিলে সমতুল্য ৰোধৰ মান হ'ব 6 ওম, 2 ওম, 18 ওম, 12 ওম। কুৱেশ্যনটো কি কৈছে? 6 ওম ৰোধৰ 3টা ৰোধক কেনেকৈ সংযোগ কৰিছে? সমান্তৰাল সজ্জাত সংযোগ কৰিছে। এতিয়া সমতুল্য ৰোধৰ মান কিমান হ'ব সেইটো আমাক ওলাব দিছে। এইটো অংক কৰিব লাগিব, মই অংক কৰি বুজাই দিছোঁ। ইয়াত চোৱা 6 ওম ৰোধৰ কেইটা ৰোধক? 3টা ৰোধক, মানে আৰৰ ভেলু আমি কেইবাৰ ধৰিব লাগিব? 3বাৰ, মানে R1ৰ ভেলু 6 ওম, R2ৰ ভেলু 6 ওম, R3ৰ ভেলু 6 ওম হ'ল। কেনেকৈ সংযোগ কৰিছে? সমান্তৰাল সজ্জাত সংযোগ কৰিছে। এতিয়া ইয়াত কি সূত্ৰ প্ৰয়োগ হ'ব? সমান্তৰাল সূত্ৰ। এতিয়া সমান্তৰাল সূত্ৰ কি আছিল? 1/RP = 1/R1 + 1/R2 + 1/R3। যেহেতু R3 লৈকে ভেলু পাম আমি, সেইকাৰণে R3 লৈকে মই লিখিলোঁ। হ'ল 1 1, R1ৰ ভেলু কিমান? 6 6, R2ৰ ভেলু 6, R3ৰ ভেলু 6 হ'ল। এতিয়া 6 6 6 লহাগু কিমান? 6 6 6ৰ ভিতৰত কেইবাৰ হৰণ যাব? একবাৰ। 1 আৰু 1 পূৰণ মাৰিলে 1 ++ 6 6ৰ ভিতৰত কেইবাৰ হৰণ যাব? 1 1 × 1 1,
প্লাস প্লাস 6 6 এর ভিতরে কেইবার হরণ যাব 1 1 into 1 1 হল 1 1 2 2 আর 1 3 এইটো 3 এইটো 6 6 1 by rp মই ইয়াত লিখি দিলো 1 by rp হল এতিয়া বজ্ৰ পূৰণ কৰা rp আৰু 3 পূৰণ মানে 3 rp ইকুৱেল 1 আৰু 6 পূৰণ মানে 6 হল এতিয়া rp থাকে গল মানে 3 rp লগত কি হৈছে পূৰণ সমান সমান চিনি ফলা গলে কি হ'ব হৰণ তলত দিলো 3 6 ভিতরে কেবে 2 এতিয়া কি rp rp ইকুৱেল 2 2 এতিয়া মানে ৰুদৰ আছে কি দি দিলো মই হল আমি অবিয়াসলি উত্তৰটো পাই গলো কি 2 অপচনত আছে না চাও বি অপচন কারেক্ট 2 উত্তৰ 2 হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও তলৰ কোনটো প্ৰকাশ ৰাখিয়ে তাপীয় ক্ৰিয়াৰ জুলৰ সূত্ৰটোক হুছা h equal I square r h equal bi h equal I square rt h equal I r square t কোশ্চেনে কি কৈছে তলৰ কোনটো প্ৰকাশ ৰাখিয়ে মানে a b c d এই চাৰিটাৰ ভিতৰত কোনটো ৰাখিয়ে তাপীয় ক্ৰিয়াৰ জুলৰ সূত্ৰটোক হুছা এটা আমাক লিখিব দিছে এতিয়া মনত কৰিবা h equal I square rt এই ৰাশিটোৱে তাপীয় ক্ৰিয়াৰ জুলৰ সূত্ৰটোক হুছা উত্তৰ h equal I square rt হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও এডাল পৰিবাহীৰ ৰুট নিৰ্ভৰ কৰে দৈৰ্ঘ্য প্ৰস্থচ্ছেদৰ কালি পদাৰ্থৰ প্ৰকৃতি ওপৰৰ আটাইকেইটা কোৱেশ্চনটো কি কৈছে এডাল পৰিবাহী ৰুট কিহৰ ওপৰত নিৰ্ভৰ কৰে হেতু আমাক লিখিব দিছে এতিয়া মনত কৰিবা এডাল পৰিবাহী ৰুট নিৰ্ভৰ কৰে দৈৰ্ঘ্যৰ ওপৰত প্ৰস্থচ্ছেদৰ কালিৰ ওপৰত পদাৰ্থৰ প্ৰকৃতিৰ ওপৰত এই তিনিটাৰ ওপৰতে নিৰ্ভৰ কৰে সেই কাৰণে শুদ্ধ উত্তৰ হ'ব ওপৰৰ আটাইকেইটা উত্তৰ ওপৰৰ আটাইকেইটা হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও কোনো এডাল পৰিবাহীৰ মাজেৰে চালিত প্ৰবাহ নিৰ্ভৰ কৰে বিদ্যুৎ ক্ষেত্ৰ প্ৰাবল্য ধাৰকত্ব বিভৱবেদ কোৱেশ্চনটো কি কৈছে কোনো এডাল পৰিবাহীৰ মাজেৰে চালিত প্ৰবাহ কিহৰ ওপৰত নিৰ্ভৰ কৰে হেতু আমাক লিখিব দিছে এতিয়া মনত কৰিবা কোনো এডাল পৰিবাহীৰ মাজেৰে চালিত প্ৰবাহ বিভৱবেদৰ ওপৰত নিৰ্ভৰ কৰে উত্তৰ বিভৱবেদ হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও বিভৱবেদৰ SI একক হল এম্পিয়াৰ ভোল্ট কুলম ওপৰৰ এটাও নহয় কোৱেশ্চনটো কি কৈছে বিভৱবেদৰ SI একক কি হেতু আমাক লিখিব দিছে এতিয়া মনত কৰিবা বিভৱবেদৰ SI একক হল ভোল্ট উত্তৰ ভোল্ট হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও বৈদ্যুতিক ক্ষমতাৰ SI একক হল ওয়াট ঘণ্টা কিলোৱাট ঘণ্টা ওপৰৰ এটাও নহয় কোৱেশ্চনটো কি কৈছে বৈদ্যুতিক ক্ষমতাৰ SI একক কি হেতু আমাক লিখিব দিছে এতিয়া মনত কৰিবা বৈদ্যুতিক ক্ষমতাৰ SI একক হল ওয়াট উত্তৰ ওয়াট হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও বৈদ্যুতিক শক্তিৰ ব্যৱহাৰিক একক হল ওয়াট কিলোৱাট ঘণ্টা ওপৰৰ এটাও নহয় কোৱেশ্চনটো কি কৈছে বৈদ্যুতিক শক্তিৰ ব্যৱহাৰিক একক কি হেতু আমাক লিখিব দিছে এতিয়া মনত কৰিবা বৈদ্যুতিক শক্তিৰ ব্যৱহাৰিক একক হল কিলোৱাট ঘণ্টা উত্তৰ কিলোৱাট ঘণ্টা হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও 1 মাইক্ৰো এম্পিয়াৰ বিদ্যুৎ প্ৰবাহ বৈ যোৱাৰ বাবে 1 সেকেন্ডত কিমান সংখ্যক ইলেক্ট্ৰন চালিত হ'ব লাগিব কোৱেশ্চনটো কি কৈছে 1 মাইক্ৰো এম্পিয়াৰ বিদ্যুৎ প্ৰবাহ বৈ যোৱাৰ বাবে 1 সেকেন্ডত কিমান সংখ্যক ইলেক্ট্ৰন চালিত হ'ব লাগিব হেতু আমাক লিখিব দিছে এতিয়া মনত কৰিবা 1 মাইক্ৰো এম্পিয়াৰ বিদ্যুৎ প্ৰবাহ বৈ যোৱাৰ বাবে 1 সেকেন্ডত 6.25 into 10 to the power 12 টা ইলেক্ট্ৰন চালিত হ'ব লাগিব উত্তৰ 6.25 into 10 to the power 12 হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও 1 মাইক্ৰো কুলম হল 10 inverse 6 কুলম 10 inverse 7 কুলম 10 inverse 8 কুলম 10 to the power 6 কুলম কোৱেশ্চনটো কি কৈছে 1 মাইক্ৰো কুলমবে কিমান কুলম হেতু আমাক লিখিব কৈছে এতিয়া মনত কৰিবা 1 মাইক্ৰো কুলমবে 10 inverse 6 কুলম উত্তৰ 10 inverse 6 কুলম হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও 1/5 ওহমৰ 5টা ৰোধক থকা বৰ্তনীৰ সৰ্বনিম্ন ৰোধ কিমান হ'ব 1/5 ওহম 1/25 ওহম 1/10 ওহম 25 ওহম কোৱেশ্চনটো কি কৈছে 1/5 ওহমৰ 5টা ৰোধক
থকা বৰ্তনীৰ সৰ্বনিম্ন কৈছে দেই সৰ্বনিম্ন ৰুট কিমান হ'ব সেইটো আমাক ওলাব দিছে এতিয়া মনত কৰিবা মই এইটো অংক কৰি বুজাই দিম মই পাতি লৈছো আগতে সুবিধাৰ কাৰণে সৰ্বনিম্ন যদি কোৱেশ্চনত সৰ্বনিম্ন দিয়া তেনেহলে তুমি সমান্তৰালৰ সূত্ৰ প্ৰয়োগ কৰিবা আৰু যদি সৰ্বোচ্চ দিয়া তেনেহলে শ্ৰেণীবদ্ধৰ সূত্ৰ প্ৰয়োগ কৰিবা হল এতিয়া 1/5 উমৰ 5টা ৰোধক মানে r ৰ বিল আমি 5 বাৰ ধৰিব লাগিব চোৱা এতিয়া সৰ্বনিম্ন কৈছে সেই কাৰণে সমান্তৰাল সূত্ৰটো মই পাতি লৈছো হল এতিয়া 5টা ৰোধক কৈছে মানে r ৰ বিল আমি কেইবাৰ ধৰিব লাগিব 5 বাৰ ধৰিব লাগিব সেই কাৰণে r 5 লৈকে মই লিখি লৈছো মানে 1/r1 + 1/r2 + 1/r3 + 1/r4 + 1/r5 হল যদি 6টা ৰোধক কলে হয় মই +1/r6 লৈকে লিখি ললো হয় বুজিলা এতিয়া চোৱা 1 r1 ৰ ভ্যালু কিমান r1 ৰ ভ্যালু 1/5 r2 ৰ ভ্যালু 1/5 r3 ৰ ভ্যালু 1/5 r4 ৰ ভ্যালু 1/5 r5 ৰ ভ্যালু 1/5 মই r1 ৰ ঠাইত 1/5 লিখি লৈছো r2 ৰ ভ্যালু সেম একে লিখি লৈছো মই এইবিলাক হল তাৰ পিছত 5 কি হৈ আছে হৰণ ওপৰত গলে কি হ'ব পূৰণ মানে 1 * 5 এটো 5 এটো 1 থকাতকৈ নথকাই বেষ্ট সেই কাৰণে মানে লিখিলে হ'ব নিলিখিলে হ'ব এটো লাইন মই এনে বুজিবৰ কাৰণে লিখি লৈছো 5 কি হৈ আছে হৰণ ওপৰত গলে কি হ'ব পূৰণ মানে 1 * 5 5 সেম একে কৰিছে হল এতিয়া 8 টো 1 1 1 1 এইবিলাক মই বুজি পাবৰ কাৰণে লিখি লৈছো সো এইবিলাক লিখাতকৈ নিলিখাই বেষ্ট এতিয়া 5 5 5 5 5 যোগ কৰিলে কি হ'ব 25 এতিয়া সো 1/rp 1/rp হল এতিয়া সো এতিয়া উল্টাই দিয়ে এটো কি হ'ব rp ইয়াৰ তলত মানে কি আছে 1 আছে এটো উল্টাই দিয়ে কি হ'ব 1 টো ওপৰত যাব মানে 25 ক যদি আমি উল্টাই দিও কি হ'ব ইয়াৰ তলত মানে 1 আছে 1 টো ওপৰত যাব 25 টো তলত আহিব 1/25 পাম ৰুদাৰ আছে কি মানে obviously আমি আনসাৰটো পালো 1/25 মনত কৰিবা দে যদি সৰ্বনিম্ন ওলাব দিয়া সমান্তৰাল সূত্ৰ প্ৰয়োগ কৰিবা যদি সৰ্বোচ্চ ওলাব দিয়া শ্ৰেণীবদ্ধ সূত্ৰ প্ৰয়োগ কৰিবা হৈ যাব শুদ্ধ উত্তৰ কোনটো হ'ব বি 1/25 হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও সমধৰ্মী আদানে পৰস্পৰক আকৰ্ষণ কৰে পৰস্পৰক বিকৰ্ষণ কৰে মাজে সময়ে আকৰ্ষণ আৰু মাজে সময়ে বিকৰ্ষণ কৰে ওপৰৰ এটাও নহয় কোৱেশ্চনটো কি কৈছে সমধৰ্মী আদানে কিহক আকৰ্ষণ কৰে হেটো আমাক লিখিব দিছে এটা মনত কৰিবা সমধৰ্মী আদানে কি কৰে পৰস্পৰক বিকৰ্ষণ কৰে উত্তৰ পৰস্পৰক বিকৰ্ষণ কৰে হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও কুলম্বৰ সূত্ৰৰ সমানুপাতিক ধ্ৰুৱক কেৰ SI একক কোৱেশ্চনটো কি কৈছে কুলম্বৰ সূত্ৰৰ সমানুপাতিক ধ্ৰুৱক কেৰ SI একক কি হেটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা কুলম্বৰ সূত্ৰৰ সমানুপাতিক ধ্ৰুৱক কেৰ SI একক হ'ব নিউটন ইনটু মিটাৰ স্কয়াৰ ডিভাইডেড বাই কুলম স্কয়াৰ উত্তৰ নিউটন ইনটু মিটাৰ স্কয়াৰ ডিভাইডেড বাই কুলম স্কয়াৰ হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও 1 কুলম আদানত থকা ইলেক্ট্ৰনৰ পৰিমাণ কোৱেশ্চনটো কি কৈছে 1 কুলম আদানত থকা ইলেক্ট্ৰনৰ পৰিমাণ কিমান হেটো আমাক লিখিব কৈছে এতিয়া মনত কৰিবা 1 কুলম আদানত থকা ইলেক্ট্ৰনৰ পৰিমাণ হ'ব 6.24 * 10^18 উত্তৰ 6.24 * 10^18 হৈ গল এতিয়া নেক্সট কোৱেশ্চনলৈ গুচি যাও r1 আৰু r2 ৰুট দুটা সমান্তৰালভাৱে সংযোগ কৰা হল সজ্জাটোৰ সমতুল্য ৰুট হ'ব কোৱেশ্চনটো কি কৈছে r1 আৰু r2 ৰুট দুটা কেনেকৈ সংযোগ কৰিছে সমান্তৰালভাৱে সংযোগ কৰিছে সজ্জাটোৰ সমতুল্য ৰুট কিমান হেটো আমাক ওলাব দিছে এতিয়া মই বুজাই দিছো এটো অংক কৰি সো r1 আৰু r2 ৰুট দুটা সমান্তৰালভাৱে মানে r1 ৰ ভ্যালু r1 r2 ৰ ভ্যালু r2 হল কেনেকৈ সংযোগ কৰিছে সমান্তৰালভাৱে সংযোগ কৰিছে তেনেহলে কিহৰ সূত্ৰ প্ৰয়োগ হ'ব সমান্তৰাল সূত্ৰ 1/rp = 1/r1 + 1/r2 মই এটো পাতি লৈছো সূত্ৰ r1 ৰ ভ্যালু কিমান r1 + r2 ৰ ভ্যালু কিমান r2 হল r1 আৰু r2 ৰ লহাগু কিমান হ'ব r1 r1 কেনসেল কি থাকিল r2 আৰু 1 পুৰণ মাইলে কি হ'ব r2 + r2 কেনসেল কি r1 থাকিল r1 আৰু 1 পুৰণ মাইলে r1 হল এতিয়া 1/rp হল এতিয়া চোৱা এটো উল্টাই দিয়া কি হ'ব rp এটো উল্টাই দিলে কি হ'ব এটো ওপৰত যাব এটো তলত আহিব r1 r2 ডিভাইডেড বাই r1 + r2 হৈ গল আমি এটো পাই গলো শুদ্ধ উত্তৰ কোনটো অপচন শুদ্ধ বি অপচনটো কারেক্ট r1 r2 ডিভাইডেড বাই r1 + r2 উত্তৰ r1 r2 ডিভাইডেড বাই r1 + r2 হৈ গল এই ভিডিওত 39 টা কোৱেশ্চন আলোচনা কৰিলো নেক্সট ভিডিওত আমি 13 চ্যাপ্টাৰটো আলোচনা কৰিম যদি তুমি মোৰ চেনেল প্ৰথমবাৰ হোৱা সাবস্ক্ৰাইব কৰিবা
তোমাৰ বন্ধু বান্ধৱীৰ লগত যিমান পাৰা শ্বেয়াৰ কৰিবা। থ্যাংক ইউ ৱাচিং দ্য ভিডিঅ'।